ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কেইবাখনো চলচ্চিত্ৰ মহোৎসৱ প্ৰদৰ্শিত হৈ দৰ্শকৰ ভূয়সী প্ৰশংসা লাভ কৰা নতুন অসমীয়া চলচ্চিত্ৰ আইৰণ গাৰ্লছ মুক্তিৰ বাবে সাজু হৈছে এই অসমীয়া ছবিখনে অহা পঁচিছ জুলাইত ৰাজ্যৰ চিত্ৰগৃহত মুক্তি লাভ কৰিব বুলি পৰিচালক ৰাজেন দাসৰ পৰা জানিব পৰা গৈছে উল্লেখ যে ৰাজ্যৰ চহকী লোকস্কৃতি ওজাপালি দেওধনীৰ লগতে লোক সংস্কৃতিৰ সাধনাত ব্ৰতী পদ্মশ্ৰী দ্ৰোণ ভূঞাৰ জীৱনৰ আধাৰত নিৰ্মিত এই চলচ্চিত্ৰখনত অভিনয় কৰিছে পদ্মশ্ৰী দ্ৰোণ ৰাজ দীপান্বিতা দাস বিশাল স্বৰ্গীয়াৰী তৰুণ আজাদ ডেকা প্ৰকাশ ঠাকুৰী আদি কেইবাগৰাকীও নবীন প্ৰবীণ অভিনেতা অভিনেত্ৰীয়ে ছবিখনৰ ছাউণ্ড ডিজাইন ৰাষ্ট্ৰীয় পুৰস্কাৰপ্ৰাপ্ত ছাউণ্ড ডিজাইনাৰ দেৱজিত গায়নৰ সংগীত সৌৰভ মহন্তৰ সম্পাদনা ধীৰাজ মজুলদাৰৰ পৰিচালক ৰাজেন দাসে জনোৱা মতে ৰাজ্যখনৰ চহকী লোকসংস্কৃতিক অধিক প্ৰাণৱন্ত কৰি তোলাৰ উদ্দেশ্যে ওজাপালি আৰু দেওধনী শিল্পীসকলে কৰা সংগ্ৰামৰ কাহিনী আইৰণ গাৰ্লছত প্ৰতিফলিত হৈছে